নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল কলিয়াবৰীয়া একাডেমীলৈ তোমালোকক স্বাগতম জনাইছোঁ। আজি মই অষ্টম শ্ৰেণী অনুশীলনী 2.2 কুৱেশ্যন নম্বৰ 15ৰ সমাধান দিবলৈ গৈ আছোঁ। প্ৰশ্নত দিয়া আছে এটা পৰিমেয় সংখ্যা উলিওৱা যাক 4/3 ৰে পূৰণ কৰি পোৱা পূৰণফলৰ পৰা 2/5 বিয়োগ কৰিলে -8/15 পাবা। প্ৰশ্নটো ভালকৈ পঢ়ি ল'বা। সমাধান ধৰা হ'ল পৰিমেয় সংখ্যাটো x আৰু xক যদি 4/3 ৰে পূৰণ কৰোঁ আমি পাম 4x/3। প্ৰশ্নমতে 4x/3 - 2/5 = -8/15। এতিয়া আমি যদি এই দুটা ৰাশি বিয়োগ কৰোঁ তেনেহ'লে আমি পাম 3 আৰু 5ৰ লসাগু 15। 4x ৰে 5ক পূৰণ, 3 ৰে 2ক পূৰণ, তলত 15 আছে আৰু ইফালে -8/15। এতিয়া 4 × 5 = 20, 3 × 2 = 6, তলত 15 = -8/15। দুইটা ৰাশিকে যিহেতুকে 15ৰে হৰণ হৈ আছে 15 কেঞ্চেল হ'ল, ওপৰৰ ৰাশিকেইটা থাকি গ'ল। 2x - 6 = -8। 2x নহয় 20x 20x = -8। এই 6টো আমি সমান চিহ্নৰ সিফালে লৈ গ'লোঁ, +6 হ'ল। এতেকে x = বিয়োগ কৰিলে আমি মাইনাছটো পাম, -8 + 6 আমি পালোঁ -2। এই 20টো পূৰণ হৈ আছিলে, সমান চিহ্নৰ সিফালে গৈ হৰণ হ'ল। এতেকে xৰ মান পালোঁ আমি -1/10। এইটো কটাকটি যাব এনেকৈ, এইফালে হ'ব 1, ইয়াত যাব 10। এতেকে আমি সংখ্যাটো পালোঁ -1/10। ধন্যবাদ।